নমস্কাৰ গাইজ, টুইনাভা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। মই আহিছো আজি ঘিলামৰা নগৰ উচ্চ মাধ্যমিক বিদ্যালয়ত। ইয়াত 35 সংখ্যক বাৰ্ষিক যুৱ মহোৎসৱ পতা হৈছে আৰু আজি উলিয়াইছে তেওঁলোকে সাংস্কৃতিক এটা শোভাযাত্রা। চাই থাকিব ভিডিওটো, আগলৈ ভাল পাব। দৰা কইনা নি স্কুলখনৰ অফিচ ৰুমৰ পৰা ওলাই আহিছোঁ আৰু শোভাযাত্ৰা পাৰ্টিটো আহিছে। শোভাযাত্ৰা পাৰ্টিটোক আদৰিবলৈ চাই বাইদেউসকল আহিছে। এয়া দেখা পাইছে, চাকি তাকি লৈ আহিছে। এতিয়া শোভাযাত্ৰা আদৰিব, চাই থাকোঁ ভিডিঅ'টো আগলৈ। শোভাযাত্ৰা পাৰ্টিটো আহি পাইছে আৰু এয়া আপোনালোকে দেখা পাইছে, শোভাযাত্ৰা পাৰ্টিটো আদৰিছে। আজি যিহেতু এই শোভাযাত্ৰা উলিয়াইছে, তাৰ মাজতে ভেকচন প্ৰতিযোগিতা কৈছা নেকি তোমালোকে? এন বি চেনেলৰ আৰু তুমি কেমেৰামেন, কেমেৰামেন তোমাৰ নামটো জনাবা। আৰু তোমাৰ নামটো? এবাৰ তুমি এন বি চেনেলৰ জৰিয়তে ৰাইজক চেনেলৰ জৰিয়তে বাতৰি দুআষাৰমান। নমস্কাৰ, মোৰ নাম শ্ৰী ৰাজা সোণাল। এইপিনে কেমেৰামেন আমাৰ ঋতুপৰ্ণ দাস হাজি। আমি আজি ঘিলামৰা উচ্চ মাধ্যমিক নগৰ উচ্চ মাধ্যমিক বিদ্যালয়ত উপস্থিত হৈছোঁ। এইপিনে আমাৰ দেখিছে এয়া শোভাযাত্ৰা চলি আছিলে। আমি ইয়াত মাজতে দৰ্শকসকলক দেখাব বিচাৰিম যে এইপিনে দেখিছে সেৱা ভৰি ধুৱাই আছে। আৰু কি ক'ম ন, কেমেৰামেনক আমি অনুৰোধ কৰিম যে ভালকৈ দেখা, দৰ্শকসকলে ভালকৈ দেখিলেই হয় আৰু। বাৰু, ধন্যবাদ, ভাল লাগিলে, থেংক ইউ, ধুনীয়া কৰিছা। সাংস্কৃতিক শোভাযাত্ৰা আপুনি দায়িত্বত আছে নেকি? হয়, নমস্কাৰ, নিশ্চয়। হয়, আপোনাৰ নামটো জনাব। মোৰ নাম ডেভিড বৰা। হয়, আপুনি কিবা ক'ব বিচাৰিব নেকি? হয়, নিশ্চয়। আমি এই ঘিলামৰা অঞ্চলৰ ভিতৰতে বিদ্যালয়ৰ যে শোভাযাত্ৰা হয়, হয় সেই তাৰ যিটো ধাৰা, সেই ধাৰাটো আমাৰ বিদ্যালয়ৰ পৰা আৰম্ভ হৈছে। হয়, আমাৰ সদ্য যিজন অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক দণ্ডিজৰ গোহাঁই ছাৰে শেষবাৰ যেতিয়া আমি ছাৰৰ মানে কাৰ্যকালৰ শেষৰবাৰ আমি যেতিয়া যুৱ মহোৎসৱ স্থাপন কৰিছিলোঁ, যুৱ মহোৎসৱ, হয় সেইবাৰ আমি সাংস্কৃতিক শোভাযাত্ৰা আমি আৰম্ভ কৰিছিলোঁ। তাৰপিছৰ পৰা আমাৰ বাকী বিদ্যালয়সমূহেও এতিয়া শোভাযাত্ৰাবিলাক উলিয়ায়। আৰু এইবাৰ আমাৰ অলপ হেৰি হ'ল, মানে ছাত্ৰ ছাত্ৰীৰ যিটো সহযোগিতা, সহযোগিতাটো অকণমান পোৱা নগ'লে, যিহেতুকে তেওঁলোকৰ কিবাকিবি অসুবিধাতে পৰীক্ষাও আছে। আমাৰ যিবিলাক প্ৰাক্তন ছাত্ৰ ছাত্ৰী তেওঁলোককো আমি মাতোঁ আৰু তেওঁলোকেও আমাৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে। বাৰু, ধন্যবাদ ছাৰ, ঠিক আছে, ভাল লাগিছে দেই তোমালোকক। ভণ্টি, তোমাৰ নামটো জনাবা। কোন ক্লাছত আছা? টেনত। আৰু এফালে? অ' দৰা মানে সেই ছোৱালী? অ' ভাল লাগিছে দেই। আৰু এফালে সখী? নমস্কাৰ, বিশাল দত্ত, ক্লাছ টেনত। বাৰু, থেংক ইউ। মিডিয়া এন বি চেনেলৰ আৰু এফালে হৈছে কেমেৰামেন ভাইটি দুজন, পুৰা ধুনীয়া প্ৰচাৰ কৰি যুৱ মহোৎসৱৰ আজি বনাধ্য শোভাযাত্ৰাক আজিতো বহুত ভাল লাগিছে। ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে, সকলো ফালৰ পৰা মানে আনন্দত নাচি উঠিছে। গতিকে কৃষ্টি সংস্কৃতি বাৰে ৰহণীয়া বিকাশ হৈছে ইয়াতে। গতিকে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতে যাতে ইয়াৰ পৰাই নিজৰ মানে এটা আগুৱাই যায়, তাৰ বাবে আমি মানে আশা ৰাখিছোঁ। মই এখন স্কুলৰ সহকাৰী শিক্ষক। বাৰু, ভাল লাগিলে, ধন্যবাদ ছাৰ, ঠিক আছে, ধন্যবাদ। ভাইটিজনে আজি শোভাযাত্ৰাত ভেকচন প্ৰতিযোগিতা কৰিছিলে। ভাইটি, তুমি অলপ আগলৈ আহি দিবা। তোমাৰ নামটো জনাবা। তুমি আজি ভেকচন পূজা কেনেদৰে ৰাস্তাত মানে কৰিছিলা, অংশগ্ৰহণ তুমি ইয়াত কৰি দেখাবা অকণমান অকণমান। ছাৰ বাইদেউহঁতে মাতি আনিলে, এফালে জলপান দিলে খাবলৈ। বাইদেউ নমস্কাৰ,
আপুনি এখন স্কুলৰ সাবজেক্ট টিচাৰ হয় নেকি? নাই নন টিচিং স্যার হয় নেকি? থ্যাংক ইউ। আৰু স্যার আপুনি? মই বিদ্যালয় শিক্ষক হয়। আৰু এই ক্লাছৰুমটো এটো পুৰা কম্পিউটাৰ দিছে, এটো কম্পিউটাৰ মানে লৰা ছোৱালীৰ কাৰণে হয়, ডিজিটেল ক্লাছৰুম হয় হয়। ষ্টাৰ্টটো মই আৰু এই বিদ্যালয় মিডিলছবোৰ। আপোনাৰ ইয়াত কেইবছৰ পৰা কৰি আছে আপুনি? মোৰ আজি ছবছৰ হৈছে ইয়াত। ছবছৰ ৰাণিং হৈছে? ৰাণিং। ভাল লাগিলে, ঠিক আছে, থেংক ইউ। আৰু এফালে ছাৰ আপোনাৰ নামটো জনাব। মোৰ নাম হেমন্ত হাজৰিকা হয়। আপুনি এখন স্কুলৰ? স্কুলৰ মোৰ প্ৰাক্তন ছাত্ৰ হয়। প্ৰাক্তন ছাত্ৰ, বৰ্তমান আপুনি এতিয়া এখন স্কুলতে চাকৰি কৰি আছে? চাকৰি নাই মোৰ, হয়। মই বিদ্যালয়ত মানে কিবা পাতিলে মানে মোক মানে বজাবলৈ বুলি আনে। অ হয় নেকি, ঠিক আছে, থেংক ইউ। এইটো আমাৰ এই ছাৰক মই চিনি পাইছোঁ, ছাৰ আপোনাৰ নামটো জনাব। মোৰ নাম হিৰণ্য কুমাৰ গগৈ হয়। আপুনি বহুত কালচাৰেল প্ৰগ্ৰেমবিলাকত আপুনি থাকে নহয় জানো, জড়িত থাকে গেলামৰ পৰা? ইয়াত এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিবলৈ মাতিছিলে হয়। বাৰু ঠিক আছে, ধন্যবাদ। হৈছে ঘিলামাৰ নগৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ, আৰু এফালে এইটো আছে অফিচ ৰুম, বিদ্যালয়ৰ অফিচ ৰুম হয়। আৰু ছাইডতে মই দেখা পাইছোঁ ধুনীয়া ধুনীয়া গছ ৰুই থৈছে, আৰু ধুনীয়া খেলিব পৰা এখন ফিল্ড আছে, আৰু ছাত্ৰ ছাত্ৰীসকলে ধুনীয়াকৈ খেলা ধূলা কৰিব পাৰে। অফিচ ৰুমলৈ সোমাই আছোঁ, অফিচ ৰুমটো অকণমান আপোনালোকক দেখাই দিছোঁ। তাৰপৰা এইটো ষ্টাফ ৰুম হয়, স্কুলৰ এৱাৰ্ড পোৱা এইবোৰ বেষ্ট ধুনীয়া লাগিছে, কি ধুনীয়াকৈ সজাই ৰাখিছে চব বেষ্ট। এইবিলাক স্কুলৰ ফালৰ পৰা ট্ৰফি, 15 আগষ্ট অনুষ্ঠানবিলাকো কালচাৰ প্ৰগ্ৰেমবোৰৰ পৰা পোৱা হয়। সেইফালে মই এতিয়া ভণ্টিকেইজনীমানৰ ওচৰলৈ আহিছোঁ। তোমালোক সকলো আজি শোভাযাত্ৰা পাৰ্টিচিপেট কৰিছিলা নহয় জানো? তোমাৰ নামটো ক'বাচোন। মোৰ নাম অংকিতা দাস। তুমি আমাৰ এই শিখা বুলি কোৱা ছোৱালীজনী ভণ্টি নহয় জানা? আচ্ছা, কোন ক্লাছত পঢ়ি আছা? ক্লাছ 8ত। তুমি গান নৃত্য কিবা কিবি কৰা নেকি? নৃত্য কৰা, আৰু ভাল লাগিল দেই তোমাৰ লগ পাই। আৰু তুমি ভণ্টিৰ নামটো ক'বা? আৰু তুমি ভণ্টি হয়, তুমি কিহত কিবা কিবি অংশগ্ৰহণ কৰিছা নেকি আজি খেল খেল বিভাগত? ঠিক আছে। আৰু ভণ্টি কোন ক্লাছত? ক্লাছ 8ত। বাৰু ধন্যবাদ দেই। বন্দিয়াত ভালে আছা? আজি পাৰ্টিচিপেট কৰিছিলা? কৰিছিলোঁ। বাৰু ঠিক আছে, কোন ক্লাছৰ তোমালোক? এমি 9ত। হা, 9ত আছা? অঁ কোৱাচোন। ফণ্টে খোৱাৰ পিছত আমাৰ ডান্স আছে মুকলি হোৱাৰ কাৰণে, তাৰ কাৰণে আমি এতিয়া কাপোৰ ল'লোঁ। অঁ ঠিক আছে দিয়া, যোৱা। আৰু এফালে আহি আছোঁ মই ক্লাছৰুমৰ ফালে। তোমালোক আজি কিবা গান চান গাবা নেকি? এনেই বহি আছা, গান গোৱা চলি আছা নেকি কোনোবা? নাই। কোন ক্লাছৰ? ক্লাছ 10ৰ। এইটো ক্লাছ 10 নেকি? অঁ ঠিক আছে দিয়া। তো আৰ্টখিনি ভাল লাগিছে দেই, কোনে কৰিছে এইটো আৰ্টটো? চব গাইছে, এইটো ধুনীয়া লাগিছে, খুবেই ধুনীয়া লাগিছে। আৰু এফালে ধুনীয়া আৰ্ট কৰিছেচোন, আৰু এফালে মেপ এখন আঁকি থৈছে, ধুনীয়া লাগিছে, ধুনীয়া আৰ্ট কৰিছে। এইটো হৈছে ঘিলামাৰ নগৰ উচ্চ মাধ্যমিক বিদ্যালয় ষ্টেজ হয়। আৰু এফালে দেখা পাইছে 35 সংখ্যক বাৰ্ষিক অধিৱেশন ঘিলামাৰ টাউন উচ্চ মাধ্যমিক বিদ্যালয় স্থাপিত হৈছিলে 1982 চনত। আৰু দেখা পাইছে এইটো ষ্টেজ, ইয়াতে প্ৰগ্ৰেম পতা হয় স্কুলৰ, আৰু এইফালে মাইক্ৰফোন ইয়াতে আজি মুকলি সভা পতা হ'ব। আৰু এইফালে দেখা পাইছে আপোনালোকে ছাত্ৰ ছাত্ৰীসকল বহি আছে। হাই, মোৰ এটা ইউটিউব চেনেল আছে, সকলোৱে চাবা, টুইন ৰাভা বুলি, হ'বনে? ছাবস্ক্ৰাইব কৰি দিবা, ভাল লাগিব। ঘিলামাৰ পৰা এজন আগবাঢ়ি যাব লাগে, হয় নহয়? সকলোৱে ছাপোৰ্ট কৰিবা, মৰম দিবা, ভাল লাগিব। থেংক ইউ ছ' মাছ।